Hi guys, more driving license. এমাহ পিছত দেখা আমি কিবা কিবি আছে ট্ৰেকিং নাম্বাৰ সেইকাৰণে পিছ চাইডটো চাইডো কি লিখা আছে ইয়াত দুচকীয়া বাহন চলাওঁতে সদায় হেলমেট ব্যৱহাৰ কৰিব অলৱেজ ইউৰ হেলমেট while riding টু হুইলাৰ গাড়ী চলাই থাকোঁতে মোবাইল ফোন ব্যৱহাৰ নকৰিব এভইড ইউজিং মোবাইল ফোন while ড্ৰাইভিং সুৰাপান কৰি গাড়ী নচলাব ডণ্ট ড্ৰিংক এণ্ড ড্ৰাইভ তীব্ৰ গতি পৰিহাৰ কৰক দুৰ্ঘটনা এৰাই চলাওক ডণ্ট অভাৰ স্পীড এই পৃষ্ঠাত আহো এতিয়া কিবা কিবি ট্ৰেকিং আইডি আছে মই উল্টা মোৰ পাৰে লাইচেন্সখন উলিয়াই লওঁ কেনে এখন হ'ব নেকি আচ্ছা এখানে লাইসেন্স নাম্বার দেখাব নোৱাৰো গা হৈছে এই মাহ চাও কিবা কিবি চা যদি ৰ এনে আৰু লাইসেন্সখন এনেতে বাৰু মোবাইল এনেতে বাৰু আচ্ছা এখন 15 দিন মানৰ ভিতৰত আহিল দে হ'ব দে সেই